অসমীয়াৰ হেপাহৰ ভগালী বিহুলৈ মাজত মাথো কেটামান দিন বাকী আছে আৰু এই সময় দেখা গৈছে ৰাজ্যজুৰি পাৰ ভাঙা উৎসাহ বিহুক লৈ এই মুহূৰ্তত মই উপস্থিত আছো তিনিচুকীয়া জিলাৰ থানা চাৰিআলিৰ মাজমজিয়াত আৰু দেখা গৈছে তিনিচুকীয়াৰ বিভিন্ন গাঁৱৰ পৰা মহিলাসকলে আহি ইতিমধ্যে পিঠা পনাৰ দোকানৰ যি পৰিৱেশ দেখা পোৱা গৈছে আৰু মোৰ সঠিকভাৱে বৰ্তমান দেখুৱাইছে ইয়াৰ পৰিৱেশ যিহেতু তিনিচুকীয়া জিলাৰ বিভিন্ন গাঁৱৰ পৰা আচলতে পানীতোলা হওক পানীতোলাৰ পকাবামে হওক বা শ্ৰীপুয়াকে ধৰি মৰাণকাৰী গাঁৱকে ধৰি কেইবাটা গাঁৱৰ মহিলাসকল এনেদৰে ওলাই আহিছে সকলোৱে নিজৰ হাতেৰে বনোৱা লাড়ু তিল পিঠা নাৰিকল পিঠা খান্দগুড়ি তিলৰ লাড়ু নাৰিকল লাড়ুকে ধৰি কোমল চাউলকে ধৰি কেইবাটা বিধৰ আচলতে পিঠা তাৰ লগতে বিহুৰ সংগতি লাগি সামগ্ৰীসমূহ লৈ আহিছে নিজৰ হাতেৰে বনোৱা আচলতে পিঠা আনিছে তেওঁলোকে এনেদৰে পুৱাৰ ভাগৰ পৰাই আচলতে যথেষ্ট তেওঁলোকে ব্যস্ত হৈ আছে সমগ্ৰ অসমতে দেখা গৈছে সকলোৰে আচলতে ব্যস্ততা যিদৰে মহিলাসকল এনেদৰে ওলাই আহিছে আৰু তেনেদৰে ঠিক দেখা গৈছে প্ৰতিজন অসমীয়াই আচলতে এনেদৰে ইতিমধ্যে বজাৰলৈ ওলাই আহিছে কোনোবাই নিজৰ ঘৰৰ কাৰণে আচলতে যিহেতু উৰুকাৰ নিশা আচলতে সকলোৱে উৰুকাত লগে ভাগে খাই তেওঁলোকে নিশাটি পাৰ কৰি পিছদিনাখন যিটো মেজি জ্বলাই ইতিমধ্যে পিঠাসকলে খাব নিজৰ ঘৰতে হওক বা বাহিৰতে হওক তাৰ বাবে দেখা গৈছে এক প্ৰস্তুতি বিশেষকৈ বিভিন্ন ধৰণৰ দোকান আচলতে এনেদৰে দিছে সকলোৱে আৰু তেওঁলোকে খুব সুন্দৰভাৱে নিজৰ ঘৰত আচলতে বনাই আনিছে আৰু মই যিহেতু তেওঁলোকৰ মুখৰ পৰাই আচলতে পোনে পোনে জানিবলৈ যত্ন কৰি আমি নিউজিত দেখাইছোঁ তিনিচুকীয়াৰ পৰিৱেশ বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমতে কি ক'ব যিহেতু হেপাহৰ বিহুটিক আদৰিবলৈ সকলোৱে প্ৰস্তুতি চলাইছে আৰু ইতিমধ্যে আপোনালোকৰ দেখা গৈছে সুন্দৰভাৱে লাড়ু মুড়ি কোমল চাউলকে ধৰি পিঠা লৈ আহিছে কি কি আনিছে এইবাৰ বজাৰত নমস্কাৰ প্ৰথমতে মই নিউজ 18ত মানে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি এতিয়া এই আমাৰ বিহু জাতীয় উৎসৱ বুলিও ক'ব পাৰি জাতীয় উৎসৱেই আমাৰ বিহুটো আৰু আমাৰ এইটো মানে এটা সংস্কৃতি বা কৃষ্টি সংস্কৃতিক আমি জীয়াই ৰখাৰ নিচিনা হৈছে আমাৰ গোটেই মহিলাসকলে ইমান বিভিন্ন প্ৰস্তুতি চলাই পিনি গোটেই পিঠা পনাবিলাক তিনিদিন তিনি ৰাতি একাকাৰ কৰি কৰ্ম কৰি ইমান কষ্ট কৰি এই আমাৰ অসমীয়া মহিলাসকলে এইখিনি মানে প্ৰদৰ্শন কৰিছে দেখাইছে মানে তেওঁলোকৰ যিটো প্ৰতিভা এই প্ৰতিভাটো বিকাশ হৈছে আৰু সেইকাৰণে মই এইখিনিতে আৰু এটা বিশেষ কথা উল্লেখ কৰিম আমাৰ এতিয়া যিডোখৰত আমি দোকানখিনি দিছোঁ এই তিনিদিনহে আমি দোকান দিওঁ এই তিনিদিনৰ কাৰণে আমাৰ এতিয়া মই মিউনিচিপাল আমাৰ এইটো মানে পাৰ্কিঙৰ এইটো মিউনিচিপালিটিয়ে পৰিব তেখেতলোকক বিশেষকৈ মই মানে বিষয়ববীয়াসকলক ক'ব বিচাৰোঁ যে আমি এই তিনিদিন যেতিয়া দোকান দিওঁ তেখেতলোকে যাতে আমাৰ মহিলাসকলৰ ওপৰত মানে কোনো কথা ক'বলৈ নাহে কাৰণ এই তিনিদিন আমাৰ অসমীয়া মহিলাই যদি আমি অসমীয়া অসমতে থাকি যদি এখন স্বাধীনতা নাপাওঁ তেতিয়াহ'লে আমি কিহৰ অসমীয়া মহিলা গতিকে আমি এই তিনিদিন আমাক যিমান কষ্ট কৰি আমি এই কৰ্মখিনি কৰিছোঁ আমি এই বিহুটো জীয়াই ৰাখিছোঁ এই বিহুটো জীয়াই ৰখাৰ কাৰণে তেওঁলোকে আমাক ধন্য ধন্য মানিব লাগে কিন্তু তেওঁলোকে আমাৰ ওপৰত কিবা এটা কথা কোৱা অধিকাৰ তেখেতলোকৰ নাই এই তিনিদিনত আমি দাবী কৰিছোঁ এই তিনিদিনত আমাক তেওঁলোকে কোনো কথা যাতে শুনাবলৈ নাহে এইটো মই তেখেতলোকক কৈ দিছোঁ আৰু আমি তাৰ লগতে সেয়া সকলোৱে আচলতে বিচাৰিছে আচলতে আপোনালোকে এনেদৰে ওলাই আহিছে ভাল লাগিছে আৰু কি কি আনিছে এইবাৰ ঘৰত নিজৰ হাতেৰে এইবাৰ আমি তিলৰ পিঠা আনিছোঁ তেল পিঠা আনিছোঁ আকৌ এইটো ঘিলা পিঠা বৰপিঠা বুলি কয় বৰপিঠা আনিছোঁ মুড়ি লাডু আনিছোঁ নাৰিকলৰ লাডু তিলৰ লাডু তাৰমানে আৰু সান্দহ চিৰা পিঠা বিভিন্ন আইটেম মানে ক'ব নোৱাৰি আৰু মানে বহুত আছে তিনিচুকীয়াবাসী এইবাৰ খুব ভাল কৰি বিহু উদযাপন কৰিব আচলতে ভোগালী বিহুলৈ যিহেতু কেইটামান দিন বাকী আছে প্ৰস্তুতি আচলতে প্ৰান্তে প্ৰান্তে কিন্তু তাৰ মাজতো দেখা গৈছে এনেদৰে তিনিচুকীয়াৰ মহিলাসকলে বিভিন্ন গাঁৱৰ পৰা আচলতে এই বস্তুখিনি লৈ আহিছে সামগ্ৰীখিনি লৈ আহিছে বিভিন্ন ধৰণৰ পিঠা বাইদেউ আপুনি কি কি আনিছে মই তিলৰ লাডু নাৰিকলৰ লাডু আনিছোঁ তিল পিঠা তেল পিঠা সেইবিলাকে আনিছোঁ কেনেকুৱা আচলতে ব্যৱসায় কেনেকুৱা বিক্ৰী হৈছেনে বিক্ৰীটো আজি অকণমান বতৰ ভাল কিন্তু আজি প্ৰথম দিনটো অকণমান ঠাণ্ডা হ'ব আৰু পিছৰ দুদিনটো লাহেকৈ খালি বাইদেউ যিখিনি কথা ক'লে সেইখিনি যাতে আমাৰ সহায় হয় আমি প্ৰত্যেক বছৰে কওঁ এই নিউজৰ ওচৰত কিন্তু আমি এতিয়ালৈকে সেইটো হেৰি পোৱা নাই এনেই ৰাস্তাত বেয়া লাগে যিমান যি হ'লেও আমি অসমীয়া নহয় আৰু ৰাতিপুৱা আহোঁ বাইদেউ 5টা বজাতে আহিছোঁ 5টা বজাতে আহিছোঁ পাৰ্কিং কৰাৰ কাৰণে কিমান কাজিয়া ৰাস্তাত মাইকী মানুহ ভাল নালাগে ন সেইকাৰণে আমাক যাতে এইকণ সুবিধা দিয়ে সেইটোকে আমি কৈছোঁ আৰু আৰু আমাৰ লগত ব্যৱসায়ীসকল আছে যিহেতু ভণ্টি তোমাৰ ওচৰলৈ আহিছোঁ বিহু এফাকি যদি হৈ যায় বিহুৰ বতৰত তেনেহ'লে বেছি ভাল লাগিব এফাকি বিহু আমাৰ কাৰণে গাই দিবা নেকি সকলোৱে চাব আচলতে যদি নিউজ 18ৰ ফালৰ পৰা আমি আহিছোঁ হয় পোনপ্ৰথমে মই সদৌ অসমবাসী মানে অসমবাসীক ধন্যবাদ জনাইছোঁ আৰু হেৰি
ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলো আলিয়ে না যাবি বান্ধবি ঐ বালিয়ে কাটিব ঐ বালিয়ে কাটিব ঐ পথাৰে দি না যাবি বোকা এ দলনিয়ে গলে বান্ধবি ঐ মাছেনো মহৰ গুৱালৈ আছেনো মহৰ গুৱালৈ ডেকাহঁতে জোকাব চাবি হে পাছফালৰ চোতালত দুপৰীয়া নিজান ফুল গামোচা বৈছিলো বহিনো তাঁতৰ পাতত সেইখন ঐ গামোচা নিলিখিলেই কপালত অ' শুনামোৱা ঐ ঢোলৰ মাতে আমনি পেপাৰ মাতে আমনি কৰে ধন্যবাদ এয়া হৈছে প্ৰতিজন অসমীয়াৰ আচলতে বিহু বুলি ক'লে সকলোৰে আচলতে গা মন নাচি উঠে আৰু এই দেখা গৈছে এতিয়া তিনিচুকীয়াৰ উদ্যমী মহিলাসকল যিহেতু এনেদৰে পিঠা লাড়ু খান্দৈ লৈ তেহেঁতৰ হাতেৰে আচলতে নিজ হাতেৰে বনোৱা আচলতে এনেদৰে তেওঁলোকে দোকান দিছে দেখা গৈছে তিনিচুকীয়াৰ মাজবুলি থানা চাৰিআলিলৈ যথেষ্ট উৎসাহেৰে তেওঁলোকে আহিছে পাৰ ভঙা উৎসাহ তেওঁলোকৰ মনত যিটো অসমৰ প্ৰান্তে প্ৰান্তে আচলতে এনেদৰে বিহুক আদৰিবৰ কাৰণে প্ৰস্তুতি চলাইছে ঠিক তেনেদৰে পিঠা লাড়ু সকলোৱে নিজৰ ঘৰত বনাইছে আৰু এনেদৰে তিনিচুকীয়াৰ মহিলাসকলক দেখা গৈছে তেওঁলোকে নিজৰ ঘৰৰ পৰা হাতেৰে চিলাৰ লাড়ু পিঠাৰ দোকান এনেদৰে থানা চাৰিআলিত দি সকলোৰে মন জয় কৰিবলৈ সক্ষম হৈছে।